রক্তিম রঞ্জন বৰুৱাৰ লগত তাই আইনি যুঁজ দিব দিব সাগে ভাল দিন আহি আছে উৎপল রক্তিম বৰুৱাৰ সংসাৰত আউল লাগিবলৈ আৰু বেছি দিন নাই কোনি নাই কি কৈছে ঐ তোৰ ইমান হা মুখে মুখে কথা হা মোৰ মনৰ কথা আখাৰ কবলগীয়া আছে কি কথা বিধাতা আজির খণ্ডটি উপভোগ করক সন্ধ্যা 6:30 আর নিশা 9:30 রঙত।